ৰাজ্যত হৈ থকা নেৰেনেপেৰা বৰষুণ এই মুখলদাৰ বৰষুণৰ পিছতে দেখিবলৈ পোৱা গৈছে যেনেধৰণে উজনি অসমকে ধৰি মধ্য অসমত বানপানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে ঠিক একেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছিলে গোৱালপাৰা জিলাৰ দুধ নৈত অৰ্থাৎ দুধ নৈৰ যি নৈ আছে দুধ নৈৰ নৈ ইতিমধ্যে ফেনে পুতুকাৰে উফন্দি উঠিছে আৰু দুধ নৈৰ নৈখন যিহেতু মেঘালয়ৰ পৰা উৎপন্ন হোৱা আৰু মেঘালয়ত যেতিয়া পানী বৰষুণৰ পৰিমাণটো বৃদ্ধি হয় আৰু তেতিয়াই আচলতে নৈখনেৰে হুৰা হুৰে পানী নামি আহে আৰু এই পানী এতিয়া বৃদ্ধি হোৱাৰ ফলত জলস্তৰ বৃদ্ধি হোৱাৰ ফলত এতিয়া যথেষ্ট আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজসকল আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাব কি ধৰণে নৈৰ পানী বাঢ়িব ধৰিছে চাওক আপোনালোকেও দেখিবলৈ পাব দৃশ্য দেখিলে আহ আপোনালোকেও জানিব পাৰিব যে আচলতে আহ খুব কম সময়ৰ ভিতৰতে নৈৰ পানী হুৰা হুৰে বাঢ়িছে ফেনে ফুটুকাৰে বাঢ়ি আহিছে নৈৰ জলস্তৰ আৰু এই নৈৰ পানী বাঢ়া দেখা পাই এতিয়া আচলতে আতংকিত হৈ পৰিছে নৈ চুবুৰীয়া নৈ নৈপৰীয়া ৰাইজসকল কাৰণ যিকোনো মুহূৰ্ততে আচলতে বানপানীৰ সৃষ্টি হ'ব পাৰে নৈপৰীয়া যিসমূহ গাঁও আছে যিসমূহ অঞ্চল আছে সকলোতে বানপানীৰ সৃষ্টি হ'ব পাৰে আৰু এনেধৰণে আচলতে নজিদ আছে ইয়াৰ পূৰ্বেও আচলতে মেঘালয়ত যিহেতু ধাৰাসাৰ যদি বৰষুণ হয় গতিকে মেঘালয়ত ধাৰাসাৰ বৰষুণ হৈ থাকিলে তাৰে পানী যেতিয়া হুৰা হুৰে ঢলপানী হিচাপে নামনি অংশ তথা গোৱালপাৰা অংশলৈ নামি আহিব তেতিয়া কিন্তু দুই হাজাৰ চৈধ্য চৈধ্য দুই হাজাৰ চাৰি চনত দুহেজাৰ চাৰি চনত গোৱালপাৰা জিলাত এনেকুৱা ধৰণৰ ঢলপানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছিলে সমান্তৰালভাৱে দুই হাজাৰ চৈধ্য চনতো কিন্তু দুদ নৈ চহৰ বুঢ়াই পেলাইছিলে ঢলপানীয়ে আৰু এতিয়া যিহেতু দুহেজাৰ চৌব্বিছ চন সকলোৱে ভাবিছে আচলতে যিধৰণে নেৰেনেপেৰা বৰষুণ হৈ আছে মুখলডাল বৰষুণ হৈ আছে এই বৰষুণৰ পিছতে হয়তো নদীৰ পানী নৈৰ পানী যিধৰণে বাঢ়ি আছে হয়তো সকলোৱে ভাবিছে এইবাৰো হয়তো তেনেকুৱা ধৰণৰ এক বানপানী বা এই যি ঢলপানী সেয়া নামি আহিব বুলি আহ আশং আশংকা কৰিছে আৰু সমান্তৰালৰ বাবে এক বিশ্ব দেখুৱাম মোৰ সহযোগে যদি দেখুৱাবৰ কাৰণে সম্ভৱ হয় এয়া দেখিবলৈ পাব নৈৰ পাৰতে এটা অংশ প্ৰায় খহি যাওঁ খহি যাওঁ এক অৱস্থাত আছে যিকোনো মুহূৰ্ততে নৈত যা যাব পাৰে এইটো এইখিনি মাটি আৰু এইটো আছে দুধ নৈৰ পৰা চিলুকলৈ যোৱা এটা পথ আৰু এই পথটোলৈ এতিয়া ভাবুকি কঢ়িয়াই আনিছে দুদ নৈ নৈৰ যি জলপৃষ্ঠই আৰু যিকোনো মুহূৰ্ততে এই এই অংশটো আচলতে নৈত যা যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ দেখিবলৈ পাইছে আপোনালোকে প্ৰায় ফাট মেলিছে প্ৰায় ফাট মেলাত পৰিলক্ষিত হৈছে এইটো এই মাটিত এইটো যি পথ আছে মোৰ সহযোগে যদি দেখুৱাবৰ কাৰণে সম্ভৱ হয় এইটো যিটো পথ আছে এই পথটোলৈ কিন্তু ভাবুকি নমাই আনিব আৰু এই পথটো হৈছে মেঘালয় সংযোগ কৰে এই পথটোৱে এই পথটোৰে দহ পোন্ধৰখন গাঁৱৰ লোকে অহা যোৱা কৰে এই পথটোলৈ ভাবুকি কঢ়িয়াই আনিছে কাৰণ এই পথৰ পৰা মাত্ৰ চাৰি পাঁচ ফুট নিলগতে নদীখন আৰু এই নদী পথৰ আৰু নদীৰ মাজৰ মাটিখিনি যদি খহি যায় তেতিয়াহ'লে কিন্তু এই পথটোৰ ভাবুকি কৰি আনিছে পথটোৰে হয়তো যাতায়ত বন্ধ হৈ পৰিব আৰু মুখলদাৰ বৰষুণ যিহেতু চলি আছে মুখলদাৰ বৰষুণ যিহেতু হৈ আছে এই মুহূৰ্ততো বৰষুণ হৈ আছে দুই তিনিদিনৰ পৰা এই মুখলধাৰ বৰষুণ আহ সমগ্ৰ অসমতে হৈ আছে আৰু গোৱালপাৰা জিলাত ইতিমধ্যে এলাৰ্ট জাৰি কৰা হৈছে যে বৰষুণৰ যি পৰিমাণ সেয়া আগন্তুক চাৰি পাঁচ দিনলৈ বৃদ্ধি হ'ব গতিকে চাৰি পাঁচ দিনলৈকে বৰষুণৰ পুনৰ বানপানী হোৱাৰ পূৰ্ণটো ৰাতিপুৱাতকে অলপ বেছি হৈছে এতিয়া আৰু এনেকুৱা বৰষুণ দি থাকিলে আৰু ৰাতি কব নোৱাৰো কি হব পাৰে ইয়াতে দেখিবলৈ পাইছো ওচৰৰ মাটিখিনি খহিছে অ গ'ল আৰু গ'ল সিপিনে আৰু বহুত আছিল গল এইবিলাক আচ্ছা এইখিনি মাটি যায় নৈত নৈত পানী পাৰা দেখা পাই আচলতে ওচৰত যিহেতু আপোনালোকে বসবাস কৰে নৈৰ ওচৰতে ভয় নিশ্চয় ভয় লগাৰ কথাই ভয়ৰ কথাই এনেকুৱা আগতে বা বহুত আগতে এনেকা ডাঙৰ বানপানী এটা হৈছিল আমাৰ ইয়াতে মানুহ মৰি গৈছিল মনত আহি যায় আৰু ৰাতি নিশ্চয় নিশ্চয়কৈ মই সেই কথা উল্লেখ কৰিছো যিহেতু বৰষুণৰ পৰিমাণ যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে বৰষুণ এৰাৰ নাম লোৱা নাই নৈত জলস্তৰ বৃদ্ধি হৈছে পানীৰ পৰিমাণ বাঢ়ি গৈ আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে নৈপৰীয়া ৰাইজ এতিয়া আতংকিত হৈ পৰিছে কাৰণ ইয়াৰ পূৰ্বেও এনেধৰণে আহ জলম হৈ পৰিছিলে গোটেই গোৱালপাৰাৰ লগতে দুদ নৈ অঞ্চলো আৰু সেই দিন ঘূৰি আহিব বুলি এতিয়া আতংকত দিন পাৰি কৰিব লগা হৈছে নৈপৰীয়া ৰাইজসকলে আৰু যিহেতু বৰষুণ এৰা নাই মেঘালয়তো বৰষুণ হৈ আছে সমান্তৰালভাৱে অসম তথা গোৱালপাৰাতো বৰষুণ হৈ আছে একেধৰণে কিন্তু বৰষুণৰ ফলত নৈৰ যি জলস্তৰ সেয়া বা যিমানে সময় বাগৰিছে সিমান সময় বাগৰাৰ লগে লগে কিন্তু নৈৰ জলস্তৰো বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে